কাজিরঙার পথারত হাতি সরিছে। বুঢ়াপাহাড় বনাঞ্চলর অন্তর্গত কলিয়াবরৰ আমগুৰি এনিমেল করিডরের কাষতে নিরলে সরিছে হাতির এটা বৃহৎ জাক। জাকটোত কেইবাটাও পোৱালি হাতিয়ে মাকৰ সৈতে আপোন ভোলা হৈ সেউজীয়া ঘাঁহ খাইছে। ৰাষ্ট্ৰীয় ঘাইপথৰ নিচেই কাষতে বন্যহস্তীৰ জাকটোৰ নান্দনিক দৃশ্যই আপ্লুত কৰিছে উজনি নামনিৰ যাত্ৰীক। খাদ্যৰ সন্ধানত বন্যহস্তীয়ে প্ৰায়েই বনাঞ্চলৰ পৰা আহি জনাঞ্চলত উপদ্ৰৱ চলায়। তাৰ বিপৰীতে ৰাষ্ট্ৰীয় ঘাইপথৰ নিচেই কাষতে মুক্তমনে বন্যহস্তীৰ পৰিয়ালটোৱে কোমলীয়া ঘাঁহ খাই থকা এই মনোৰম দৃশ্যই মন্ত্ৰমুগ্ধ কৰিছে পথাচাৰীক। লগা বহুত বঢ়িয়া, ইয়াত হৰ জানৱৰ দিখতা, ইধৰ সে আনে মে দেখতে হওঁ, গেণ্ডা ভি দিখতা, দূসৰে কিছিম কিছিম কে জানৱৰ দিখতে হওঁ। ইপিনে খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই অহা বন্যহস্তী যাকে প্ৰতিদিনেই নগাঁৱৰ কন্দলীৰ বিভিন্ন অঞ্চলত ত্ৰাসৰ সৃষ্টি কৰিছে। কন্দলী বৰহোলা গাঁৱত বাসগৃহ ভাঙি ভঁৰালৰ ধান খাই নষ্ট কৰাৰ লগতে বহু লোকৰ তামোলৰ বাগান ভাঙি ছিঙি নষ্ট কৰে বন্যহস্তীয়ে, যাৰ বাবে বন্যহস্তী খেদিবলৈ উৰে নিশা ব্যস্ত থাকিবলগীয়া হয় স্থানীয় লোক। আনহাতে ধিঙৰ পাৰ্শ্ববৰ্তী মুছলিমচৰত বনৰীয়া হাতীৰ আক্ৰমণত একে পৰিয়ালৰে দুজন নিহত হোৱাৰ লগতে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় আন দুজন। মুছলিম চাপৰিত লাওখোৱা অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা এটা বনৰীয়া হাতীয়ে খাদিজা বেগমৰ বাসগৃহত কৰা আক্ৰমণৰ ফলত দুজন থিতাতে নিহত হয়। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত দুজনক নগাঁও জিলাৰ এখন ব্যক্তিগত হাস্পাতালত ভৰ্তি কৰোৱা হৈছে। বনৰীয়া হাতীটোৱে এতিয়াও অঞ্চলটোত বিচৰণ কৰি থকাত ৰাইজ আতংকিত হৈ সময় কটাবলৈ বাধ্য হৈছে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।